চৈধ্য মে' বহাগ মাহৰ প্ৰথম শনিবাৰ এইখিনি ঠাইত বান্ধি দিয়ক এটা হাল মানে ক'লা সূতা, পুত্ৰ সন্তান প্ৰাপ্তিৰ লগতে মনোকামনা পূৰ্ণ লগতে ধন লাভ। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেললৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত আমি জানিম যে বহাগ মাহৰ যিটো প্ৰথম শনিবাৰ, সেই শনিবাৰে যদি এইখিনি ঠাই যদি মানে ক'লা সূতা বান্ধি দিয়া যায় তেন্তে শনি দেৱতাৰ কৃপা লাভ কৰিব পাৰি। আহক তেন্তে আমি কি উপায় কৰিব লাগে তাৰে বিষয়ে জানি লওক। বন্ধু বান্ধৱীসকল, আপোনালোকে জানে শনিবাৰ দিনটো শনি দেৱতাৰ দিন মনা হয়, আৰু সেই শনিবাৰে দিনা আপোনালোকে এই কামটো কৰিব যদি কৰে আপোনালোকৰ যিটো মনৰ ইচ্ছা আছে সেই ইচ্ছাটো পূৰণ হ'ব, লগতে যদি আপোনালোকৰ পুত্ৰ সন্তানৰ ইচ্ছা আছে সেই ইচ্ছাটো পূৰণ হ'ব, লগতে আপোনালোকৰ ধন লাভো হ'ব। ইয়াৰ কাৰণে আপোনালোকে কি কৰিব লাগিব, শনিবাৰে ৰাতিপুৱা প্ৰথমতে যেতিয়া শুই উঠিব, শুই উঠিয়ে গা ধুই লয় এটা মানে ক'লা কাপোৰ পিন্ধিব, পিন্ধি লয় এটা ক'লা সূতা ল'ব, সেই ক'লা সূতাত সাতটা মানে হালধি লৈ কিনে সাতটা গাঁঠি মাৰিব। গাঁঠি মাৰি যিটো আহত গছ, সেই আহত গছত সাতবাৰ ঘূৰি বান্ধি দিব। বান্ধি যদি দিয়ে আপোনালোকে তেন্তে, আৰু লগতে আপোনালোকৰ যিটো তিলৰ তেল, সেই তেলৰ এটা চাকি জ্বলাব। যদি এনেকুৱা কৰে তেন্তে আপোনাৰ যি মনৰ কামনা আছে সেই মানে মনৰ কামনা অতি শীঘ্ৰে পূৰ্ণ হ'ব, লগতে আপোনাৰ যদি মানে কিবা সমস্যা চলি আছে সেই সমস্যাও সমাধান হ'ব, লগতে ধন লাভ হ'ব। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে বহাগ মাহৰ প্ৰথম শনিবাৰ যিটো সৰ্বসিদ্ধি হওক তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি বা জানকাৰী ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টো লাইক কৰিব, লগতে মোৰ ভিডিঅ'বোৰ শ্বেয়াৰ কৰিব, লগতে মোক কমেণ্ট কৰি জনাব যে কেনেকুৱা লাগিল মোৰ ভিডিঅ'টি, বা আগলৈ কিবা এনেকুৱা টপিকত বিষয়ে জানিব বিচাৰিছে মোক কমেণ্ট কৰি জনাব, ঠিক আছে। লগতে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, তাৰে ওচৰত থকা নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰি দিব, কাৰণ আপোনালোকে যদি নটিফিকেশ্যনৰ বেলখন প্ৰেছ কৰে তেন্তে মই আগলৈ এনেকুৱা টপিকৰ ওপৰত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে নটিফিকেশ্যন পাই যাব। ধন্যবাদ।